তলত ধৰক, তলত ধৰক, এফালে গৈ ওপৰ ন সত্যদা আহিছিলে আমাৰ বৰপেটা চিকিৎসা মহাবিদ্যালয়ত, তেখেতে তাতে অলপ গা বেয়া লগা বুলি কৈছিল আৰু তাৎক্ষণিকভাৱে আমাৰ চিকিৎসালয়লৈ লৈ অহাৰ পিছত আমাৰ মেডিচিনৰ বিশেষজ্ঞ আৰু ইত্যাদি দলে চোৱাৰ পিছত তেখেতে কোনো অসুবিধা পোৱা নাই, সকলোখিনি ঠিকেই আছে আৰু অলপ সময় পিছত তেখেতলৈ যাব দিয়া হ'ব। ইমাৰ্জেঞ্চি আই চিত চিকিৎসা কৰা হৈছে, কেনেধৰণৰ চিকিৎসা? ইমাৰ্জেঞ্চি আই চি নহয়, আমাৰ জৰুৰীকালীন বিভাগত মানে এটা আমাৰ এৰেঞ্জমেণ্ট কৰা আছে, য'ত যদি আমাৰ ধৰক কিবা বেছি চিৰিয়াছ বুলি ভাবোঁ, কাৰণ তেখেতে ধৰক মূৰ ঘূৰাই পৰি যোৱাৰ পিছত বিভিন্ন ধৰণৰ দিশ সাঙুৰি পেলাই আমি তেখেতক তাত ৰাখি পৰ্যবেক্ষণত ৰাখি গোটেইখিনি পৰীক্ষা নিৰীক্ষা কৰা হ'ল, তেখেতৰ চুগাৰ ইত্যাদি চোৱা গ'ল, ECG কৰা গৈছে আৰু গোটেইখিনি ঠিকে আছে। মোৰ লগত মেডিচিনৰ হেড বা ডিপাৰ্টমেণ্ট আছে, তেখেতেও চালে আৰু আমাৰ চাৰ্জাৰীৰ হেড আৰু চুপাৰিণ্টেণ্ডেণ্ট আছে, গোটেই বাকী ঠিকেই আছে, এঘণ্টাৰ পিছত তেখেতলৈ যাবলৈ দিয়া হ'ব।